আজি মই দেখুৱাম ডিজি বেংকত কেনেধৰণে লোনৰ বাবে আবেদন কৰিবা। যদি ডিজি বেংকত জিৰ' বেলেঞ্চ ছেভিং একাউণ্ট আছে, লোনৰ বাবেও আবেদন কৰিব পাৰিবা। কি প্ৰচেছ হয় পুৰা প্ৰচেছটো দেখুৱাম। গতিকে ভিডিঅ'টো একদম শেষলৈ চাই যাবা, ক'তো স্কিপ নকৰিবা। তাৰ আগতে ক'বলৈ বিচাৰোঁ, যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই লাইক কৰি দিয়া, আৰু যদি আসাম বেষ্ট চেনেলক ছাবস্ক্ৰাইব কৰা নাই আসাম বেষ্ট চেনেলক ছাবস্ক্ৰাইব কৰি দিয়া। এতিয়া কি কৰিবা, সবৰ আগতে ডিজি বেংকৰ মোবাইল বেংকিং এপ্লিকেশ্যনটো নিজে নিজৰ মোবাইলতে অ'পেন কৰিবা। এপ্লিকেশ্যন অ'পেন হোৱাৰ পিছতে লগ ইন অপশ্যন আছে, লগ ইন অপশ্যনত ক্লিক কৰি দিবা। লগ ইন অপশ্যনত ক্লিক কৰাৰ পিছত নিজৰ পাছৱৰ্ড যোনটো আছে, লগ ইন পাছৱৰ্ডটো এই বক্সতে এণ্টাৰ কৰিবা। মই মোৰ লগ ইন পাছৱৰ্ড এণ্টাৰ কৰি দিছোঁ। লগ ইন পাছৱৰ্ড এণ্টাৰ কৰাৰ পিছতে লগ ইন অপশ্যন আছে, লগ ইন অপশ্যনত ক্লিক কৰিব লাগিব। মই ক্লিক কৰি দিছোঁ। লগ ইন অপশ্যনত ক্লিক কৰাৰ পিছত এতিয়া মই ডিজি বেংকৰ মোবাইল বেংকিঙৰ ডেশ্ববৰ্ডত লগ ইন হৈ গৈছোঁ। এতিয়া মই কি কৰিম, তললৈ স্ক্ৰল ডাউন কৰিম। স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে পাৰ্চনেল লোন অপশ্যন আছে, পাৰ্চনেল লোন অপশ্যনত ক্লিক কৰিম। পাৰ্চনেল লোন অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে ব্ৰাউজিং হৈ আছে, অলপ সময় ৱেইট কৰিম। আৰু ইয়াতে মোক দেখুৱাই আছে প্ৰি এপ্ৰুভেড 1,00,000 টকালৈকে মই বৰ্তমান সময় লোন ল'ব পাৰিম। ইয়াতে মাহ আছে 24 মাহৰ বাবে মই ল'ব পাৰিম 19.49% ইণ্টাৰেষ্ট পে' কৰিব লাগিব, 5,065 টকা প্ৰত্যেক মাহতে ইনষ্টলমেণ্ট পে' কৰিব লাগিব। আৰু 18 মাহৰ বাবেও আছে। এতিয়া মই কি কৰিম, নেক্সট অপশ্যন আছে, নেক্সট অপশ্যনত ক্লিক কৰিম। নেক্সট অপশ্যনত ক্লিক কৰাৰ পিছতে ইয়াতে মোক কনফাৰ্মেশ্যন পেজখন দেখুৱাই আছে। লোন এমাউণ্ট 1,00,000 টকা হয়, প্ৰচেচিং ফিজ হয় 1,770 টকা প্লাছ 270 টকা টেক্স। তাৰপিছত ইয়াতে দেখুৱাই আছে টোটেল এমাউণ্ট মোৰ একাউণ্টত ডিপজিট হ'ব 98,230 টকা এই একাউণ্টতে হ'ব। আৰু এতিয়া মই স্ক্ৰল ডাউন কৰিম। স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে কনফাৰ্ম অপশ্যন আছে, কনফাৰ্ম অপশ্যনত ক্লিক কৰি দিম। কনফাৰ্ম অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে টাৰ্মছ এণ্ড কণ্ডিশ্যন আহি গৈছে। টাৰ্মছ এণ্ড কণ্ডিশ্যন পঢ়ি ল'বা। টাৰ্মছ এণ্ড কণ্ডিশ্যন পঢ়াৰ পিছতে টাৰ্মছ এণ্ড কণ্ডিশ্যন একচেপ্ট কৰিবা, আগ্ৰী অপশ্যনত ক্লিক কৰি দিবা। মই আগ্ৰী অপশ্যনত ক্লিক কৰি দিছোঁ। আগ্ৰী অপশ্যনত ক্লিক কৰাৰ পিছত মোৰ ৰেজিষ্টাৰ মোবাইল নম্বৰত এটা OTP আহিছে। OTPটো আই বক্সত এণ্টাৰ কৰিম 201567। OTP এণ্টাৰ কৰাৰ পিছত মই কি কৰিম, নেক্সট অপশ্যন আছে, নেক্সট অপশ্যনত ক্লিক কৰি দিম। আৰু নেক্সট অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে অথেণ্টিকেটিং হৈ আছে, অলপ সময় ৱেইট কৰিম। আৰু ইয়াতে দেখুৱাই আছে ইয়াৰ লোন এপ্লিকেশ্যন হেজ বি ছাবমিটেড। মোৰ লোন এপ্লিকেশ্যন ছাবমিট হৈ গ'ল। আৰু লগতে কৈ আছে মোৰ লোন এপ্লিকেশ্যন নাম্বাৰ 82 হয়। এতিয়া কি হ'ব, এতিয়া মোৰ ক্ৰেডিট স্কোৱাৰ চেক হ'ব আৰু এড্ৰেছ ভেৰিফাই হ'ব। যদি ক্ৰেডিট স্কোৱাৰ আৰু এড্ৰেছ ভেৰিফাই ভালকৈ হৈ যায় তেতিয়াহ'লে লোন পাছ হৈ যাব, মানে মোৰ ছেভিং একাউণ্টত ডিপজিট হৈ যাব। তেতিয়াহ'লে কেনেধৰণে ডিজি বেংকত লোন এপ্লাই কৰিবা আজি মই দেখুৱাইছোঁ। যদি লোন এপ্লাই কৰাত কিবা অসুবিধা হৈছে বা এইটো ভিডিঅ'ৰ বিষয়ে কিবা জানিবলগীয়া আছে, কমেণ্ট বক্সত মোক কোৱা। কমেণ্টৰ উত্তৰ 100% মই দিম। বাই বাই।